নকুলৰ পেইণ্টিংখন এখন সম্পূৰ্ণ হ'ল। ইয়াত এখন এটা খিৰিকী এখন খিৰিকীৰ লুক দিয়া যাব ইয়াৰ বাহিৰত। তো তাৰ কাৰণে অলপ কাঠমিস্ত্ৰীৰ লগত কথা পাতি আছোঁ আমি, কেনেকৈ বিট লগাই এখন খিৰিকী, খুলি থোৱা খিৰিকী যদিও ফ্লেট কিন্তু খুলি থোৱা খিৰিকী এখনৰ দৰে এটা লুক এটা দিয়া যাব। দাগ লগা দেতা হ্যাঁ আপনি চক দিখা দো ক্যা চক ক্যা দেখা খালি আজি 16 আগষ্ট, এতিয়া নিশা 11টা বাজিছে। তো ওম লাদাখ বুলি এখন হোটেলত ভিতৰত নকুল আৰু মিনয় পেইণ্টিং কৰি আছে, আৰু মই এখন নতুন কেনভাছ উলিয়াই লৈছোঁ। এখন বৰষুণ দিছিলে অলপ অলপকৈ কিনকিনীয়া, বৰষুণ দিয়াৰ বাবে ছাতিটো খুলি লৈছোঁ। হঠাৎ যদি বৰষুণো দি দিয়ে কাম চলি থাকিব। হোটেলখনৰ প্ৰাংগণ ধুনীয়াকৈ বনাই ৰাখিছে শিলৰ, সৰু সৰু শিল। সৰুকৈ ফুলনি এখন আছে। চৌহদৰ বাহিৰত ইফালে সিফালে চবতে অন্যান্য গেষ্ট হাউচ ভৰ্তি হৈ আছে। গেষ্ট হাউচ, হোমষ্টে, গেষ্ট হাউচ, হোটেল, আমাৰ লাইটটো লগাই ল'লোঁ, আৰম্ভ কৰোঁ বুলি ভাবিছোঁ। চাওঁ কিবা ৰং বাচি আছে নেকি আগৰ আগৰ পেইণ্টিং কৰোঁতে অলপ অলপ বাচি থকা দুটা ৰং আছে, আৰু এই দুটাৰে পেইণ্টিংখনৰ এটা বেছ দি দিওঁ। কুকুৰকেইটাই বহুত জোৰকৈ ভুকিছে, এটা গৰু আছে,
এখন পেইন্টিং হল দুদিনৰ মূৰত কমপ্লিট হল। পুৰা কাঠৰ নিচিনা ফিলিংছ দি দিছে, ইনডিয়া ঢকা হয়, বঢ়িয়াকে আহিছে নকুল আৰু মিনয়। আমি চাৰিদিন থাকিলোঁ ইয়াত, চাৰিদিনত এইটো আঁকিলে ডাইনিং হল। এখন হোটেল ওম লাডাখ। নাম বললো আপনার? জি স্যার। নাম বললো? মেরা নাম পিট্টু স্যার। পিট্টু বহুত বঢ়িয়া ফটোগ্রাফি করতা হ্যাঁ, মেরা বহুত বঢ়িয়া সা ফটো খিঁচা হ্যাঁ ইসনে। जो मैं इंस्टाग्राम स्टोरी में डाला था, बहुत लाइक्स आया है। हेलो बर्थडे बॉय, सच में तेरा बर्थडे क्या आज? हाँ। हैं? सही में? सच में? अबे यार। थैंक यू। क्या बर्थडे? हाँ। ऐसे बोल रहे हैं। मेरे दोस्त। आगरा मिलते हैं। बर्थडे। बिल्कुल आगरा आओ कभी। हम लोग निकल रहे हैं। ओके ओके। फिर मिलते हैं। ठीक है। तू भी। हैप्पी बर्थडे। थैंक यू। क्या छुपा के रखा है ऐसे? नहीं यार। कितना हुआ? 22 साल? हाँ। मैं 22 का हूँ। 22 का हो गया। हाँ। तू बनाए थे बोला। भाई आगरा से है। आखिरा जाके कुछ दवाई मचाएंगे। अच्छा। पेंटिंग की कौन उपयुक्त जगत एबार लगाई सालू ही ठीक है से दुखन हो गोल इतिया एक एकरा सीरीज और आरु एकन আছে এখন হৈছে লে প্যালেস এখন লে প্যালেস আকিম ইতিয়া লাগে এই দুখনে আজিলে খামৰিছো বাই বাই।